today. আমাৰ আজি খানা হ'ব দেই ৰাইজ আজি সব আহিছে আৰু এইফালে চোৱা সবেই হাই কোৱা দেই আৰু আহিবলৈ বাকী আছে বাৰু আজি আমি কুইনহঁতৰ ঘৰত আহিছোঁ খানা খাম আজি সব এৰেঞ্জ কৰি থৈছে তাই ধুনীয়াকৈ ৰাতিপুৱাই আমি ব্ৰেকফাষ্ট কৰিছিলো কুইনহঁতৰ তাতে তাই ব্ৰেকফাষ্ট ৰেডি কৰি দিছিল আৰু পোৱালি যাক বেবি সিহঁতৰ ভিডিঅ'তে আমাৰ টিকলাহঁতৰ পুৰা ডান্স আৰম্ভ হৈ গ'ল গোটেইকেইটা পুৰা নাচিছে আৰু বাহিৰতে বহি পেলাই এয়া চবে শাক পাচলি কৰিছিলে ভালো লাগিছিলে সিহঁতৰ ঘৰত সেইদিনা বহুত উৎপাত হৈছিল আৰু খানাৰ মাজতে এয়া আমি চবেই নাচিবলৈ আৰম্ভ কৰিলোঁ আৰু বহুত ভাল লাগিছিল বছৰটোৰ এয়া লাষ্টৰটো খানা আমি খাইছিলোঁগৈ গোটেইখিনি গুড ফ্ৰেণ্ড লগ খাই ভালো লাগিছিল নাচাটোতো মাজে মাজে চলিয়ে আছিল আমাৰ খাদ্যত বহুতকেইটা ৰেচিপিও আছিল ৰেচিপি বনোৱাটো শ্বেয়াৰ নকৰিলোঁ যে হাঁহৰ মাংস তাৰপিছতে চিকেন আৰু দালি ভাজি পাপৰ চালাড এভৰিথিং আছিলে চ' সেইখিনি চাই এয়া আমাৰ নাচাটো আপোনালোকে চাই এনজয় কৰক আৰু সেইদিনা বহুত এনজয় কৰিলোঁ চবেই ইমান ধুনীয়াকৈ নাচিছে মানে দেখিয়ে ইমান ভাল লাগিছে সকলো আৰু কুইনৰ শাহুগৰাকীও আমাৰ লগত এনজয় কৰিছিল আইতাকো আছিলে তেখেতেও নাচিছে এয়া চাওক কুইনৰ শাহুৱেকে আমাৰ লগত নাচিছে ইমান ভাল লাগিছিল তেখেতে ভালেই নাচিছিলোঁ আৰু নাচি চাগে ভালেই পায় চ' আমাৰ লগত এনজয় কৰিলে ভালো লাগিল আমাৰ এয়া বৰ্ণালীয়ে বনাইছিল চিকেনটো সেইটো বহুত টেষ্টি হৈছিল কণী এবাৰ কণী পৰ্ব চলিছে এইখিনি হ'ল হাঁহৰ মাংস হাঁহৰ মাংসটো বহুত ধুনীয়া হৈছিল আৰু এই বনাইছিলে হাঁহৰ মাংসটো বাৰু মণিকাই চ' তেল নিদিয়াকৈ বনাইছিল বহুত টেষ্টি হৈছিল বাৰু আৰু চিকেনটো বনাইছিলে বৰ্ণালীয়ে চ' সেইখিনিও বহুত টেষ্ট হৈছিলে এয়া হ'ল হাঁহৰ মাংস চিকেন তাৰপিছতে দালি এইখিনি হ'ল দালি তাৰপিছতে চব্জিটো এয়া বনাই আছিলে তাৰপিছতে আলু ভাজি এটাও আছিল সেইটো বাৰু দেখুওৱা নহ'ল আৰু এয়া হ'ল আমাৰ সৰু সৰু টিকলাকেইটা প্ৰথম প্ৰথম সিহঁতকেই ভাতকেইটা দিছিলে তাৰপিছতে সিহঁতে ধুনীয়াকৈ খালে খেলিলে সেইদিনা সিহঁতকেইটা মানে লগ পাই আৰু এনজয় কৰিলে আৰু দেই আমাৰ এয়া হ'ল খানা ৰেডি চ' এয়া ভাত নেমু পিঁয়াজ পদুনাৰ চাটনি লেবৰা ভাজি তাৰপিছত এইটো হ'ল আলু ভাজি তাৰপিছতে এইটো হ'ল পাপৰ আৰু এইখিনি হ'ল ব্ৰইলাৰ মাংস চিকেনটো চ' এইটো হ'ল হাঁহৰ মাংস দুয়োটাই বহুত টেষ্টি হৈছিলে চব দেখুৱাম এতিয়া
সব দেখাবে দে এজনি রুনঝুম এয়া ভাত অকনো খোয়া নাই এয়া যে কেয়াটি চালা ভাত যদি এরিল কথা দিগদা আছে ভাত একদম ধুনিয়া থপা ছুপাই গুছায় জিয়ারে এয়া নিচিনা ভাত এলে দিগদা আছে কিন্তু এ ভাত দেখাই দিছো সবকে দেখাই দিছো এয়া লাস্টত যোৱা আগে আকৌ নাচিবলৈ আৰম্ভ কৰিলোঁ চবে এয়া কুইনে বেমাৰী গায়ে তাই নাচিছে চ' আমাৰ লগতে তাই এনজয় কৰিলে আৰু নাচাৰ পিছতে এয়াৰ ৰিলছ বনাবলৈ চবে আৰম্ভ কৰিলে এইটো ৰিলছ মই আপোনালোকৰ ইনষ্টাগ্ৰাম তাৰপিছত ফেচবুক যোনে মোৰ ফ'ল' কৰে চ' সিহঁতে দেখিব আমাৰ ফ'ল' কৰি ল'ব চ' চাই থাকিব আৰু লাষ্ট এয়াটো জানেই আৰু ফটো শ্বুট থাকেই আমাৰ ধুনীয়াকৈ ফটো উঠিলোঁ বহুত এনজয় কৰিলোঁ খানাটো খাই বহুত ভালো লাগিল বহুত টেষ্টো হৈছিলে খাবলৈ চ' গোটেইখিনিয়ে মিলি লাষ্টত 2022 লাষ্টত এয়া খানা এটা এনজয় কৰিলোঁ সিহঁতৰ ঘৰত গৈ চ' পথাৰত খোৱা কথা আছিল কিন্তু খোৱা নহ'ল সিহঁতৰ ঘৰতেই খোৱা হ'ল বাৰু চ' ভাল লাগিলে বহুত ভাল লাগিল তাইৰ শাহুমা আৰু আইতাককো বহুত বহুত ধন্যবাদ আমাক ইমানখিনি সময় গোটেই দিনটো আমাক জেলিছে বাৰু ত' ভাল লাগিলে চ' এইখিনিতে ফটোকেইখন দি মোৰ ব্লগছটো সামৰিব লৈছোঁ মনিকা দেৱীয়ে ভাল হৈছে দেই বাইদেউ আজি হাঁহৰ মাংস বনাই চব যাওঁগে আৰু এতিয়া দেই বাই বাই চব বাই বাই আজি কুইনহঁতৰ ঘৰ হুলস্থুল Why you never said you felt that way? Guess you're trying to stay strong and fake a smile until